নমস্কাৰ। 31 ডিসেম্বৰ 2023-ৰ পূৰ্বে আপুনি কৰিব লাগিব 5টাকৈ গুৰুত্বপূৰ্ণ কাম। হয়, 2024 চনৰ পূৰ্বে আপুনি কৰিব লাগিব 5টাকৈ গুৰুত্বপূৰ্ণ কাম। আপোনাৰ হাতত মাত্ৰ আছে কেইটামান দিন বাকী। কি কি কাম কৰিব লাগিব সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। 31 ডিসেম্বৰৰ পূৰ্বে কৰক 5টাকৈ জৰুৰী কাম। 31 ডিসেম্বৰত শেষ হৈ পৰিব 5টাকৈ জৰুৰী কামৰ সময়সীমা। কি কি কামৰ লাষ্ট ডেট 31 ডিসেম্বৰ বা 31 ডিসেম্বৰৰ পূৰ্বে আপুনি কি কি কাম কৰিব লাগিব চাওঁ আহক। SBI অমৃত কলহত নিৱেশ কৰাৰ বাবে অন্তিম সময়সীমা 31 ডিসেম্বৰ। ডিমেট একাউণ্টত নমিনি সংযুক্ত কৰাৰ বাবে অন্তিম সময় 31 ডিসেম্বৰ। বেংকৰ লোকাল এগ্ৰিমেণ্টৰ বাবে শেষ সময়সীমা 31 ডিসেম্বৰ। আৰু ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰাৰ সময়সীমা 31 ডিসেম্বৰ। লগতে 31 ডিসেম্বৰৰ পৰা এবছৰে সক্ৰিয় হৈ নথকা UPI ID বন্ধ হৈ পৰিব। যদিহে আপুনি এক বছৰৰ ভিতৰত 1 টকাও লেনদেন কৰা নাই তেনে UPI ID বন্ধ হৈ পৰিব। আপোনালোকে ফোনপে' গুগল পে' ব্যৱহাৰ কৰিব নোৱাৰিব সেই নম্বৰত। আপোনালোকে যদি এতিয়াও এই 5টা কামৰ কোনো এটা কাম কৰা নাই তেন্তে অতি সোনকালে কৰি লওক, নহ'লে কিন্তু 31 ডিসেম্বৰৰ পিছত অৰ্থাৎ নতুন বছৰত আপুনি বিপদত পৰাৰ সম্ভাৱনা আছে।